Hi guys, আমি এতিয়া গৈ আছো মানে এখন সুইস গেটলৈ তো আপোনালোকক দেখুৱাম আজি সুইস গেট সুইস গেট সুইস গেট রঙা বিলাহি হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আর আপোনালোকে চাই আছে এন ন্যাচারাল ভ্লগস আর মই এতিয়া গৈ আছো সুইস গেটত তো আপোনালোকে ভিডিওটো চাই থাকিব মই এতিয়া আছো সুইস গেটত দেরি নকৰি ভিডিওটো স্টার্ট কৰো নেকি তো ব্লগ Hi guys, আমি এতিয়া গৈ আছো মানে এখন সুইস গেটলৈ তো আপোনালোকক দেখুৱাম আজি মানে কেনেকুৱা সুইস গেট তো তাত গৈ আছো তাৰপিছত আপোনালোকে ভালকে চাবলৈ পাব তো এতিয়া আমি গৈ আছো আৰু এইখনে হল সুইস গেটখন ইয়া চাওক ইয়াৰ ওপৰেদি মানে গাড়ী যাব পাৰে বাইক চাইক সব যাব পাৰে ইয়া চাওক বানপানীৰ দিনত ভাল আৰু এইখন হল ডিবিলাই বিলৰ ওপৰত আছে সুইস গেটখন ইয়া চাওক ফ্ৰেণ্ডছ বানপানীৰ দিনত পুৰা একদম পানী ভৰ্তি হৈ যায় ইয়া এইফালেদি মানে গাড়ী চাড়ি সব যাব পাৰে ইয়া চাওক মানে ইয়াত অলপ কাম আছিলে ন মানুহ এজন লগ ধৰিবলৈ আহিছিলোঁ সেইকাৰণে ইয়াত মানে আহিলোঁ এয়া সৌফালে পানী গৈ আছে আপোনালোক দেখাই দিছোঁ মই ইয়াৰ চাওক তলত পানী গৈ আছে এয়া এয়াই আৰু সুইচ গেটৰ পৰা এতিয়া আমি আহি পালোঁ আৰু এতিয়া গৈ আছোঁ ঘৰলৈ তো আগলৈ কি হয় চাই থাকক ভিডিঅ'টো তো এতিয়া ঘৰত মানে 12টা বাজিলে পৰাই তো চাইকেলেৰে গৈছোঁ আমি তিনিজন আৰু আছে মোৰ পিছত এজন এয়া চাওক এয়া চাওক আছে আমাৰ পেটিকট বাবা তো ফ্ৰেণ্ড চাই থাকিব ভিডিঅ'টো দে মই এতিয়া গৈ আছোঁ ঘৰলৈ আৰু এতিয়া ঘৰত আহি পালোঁ মানে গা পা ধুই ল'লোঁ আৰু এতিয়া মানে যাম বজাৰলৈ আমাৰ ইয়াতে মানে সাপ্তাহিক বজাৰ হয় তাত গৈ আছোঁ তো চাই থাকিব এতিয়া আহি পালোঁ বজাৰত সেয়া চাওক বজাৰ আজি একদম হেমহেমীয়া আৰু মানুহ মানে নাই পাইকাৰীবিলাক অহা নাই ন সেইকাৰণে মানে মানুহ কম এয়া আমাৰ ইয়াৰ মানে সাপ্তাহিক বজাৰ এইখন পিঁয়াজ দাম ভাই নাই পিঁয়াজকে মানে ল'লোঁ অলপ মানে এক কিলো ল'লোঁ 30 টকাকৈ দাম হাতত মানে চব্জিৰ মোনাখন আছে ন সেইকাৰণে মানে মোবাইলটো মানে লোৱাত অসুবিধা হৈ আছে এতিয়া অলপ বিলাহী ল'ব লাগিব বিলাহী তো চাই থাকিব বিলাহী লৈ আছোঁ ভাই আজি মানে বস্তুৰ দামটো অলপ বেছি মানে দোকানবিলাক গোটেই অহা নাই ন সেইকাৰণে মানে দাম মানে তামাম হয় আৰু এই বজাৰখনৰ নাম শিলগাৰা বুলি কয় আজি মানে দাম তামাম আৰু কি কি বজাৰ কৰোঁ আপোনালোকক দেখাই আছোঁ দেই চাওক এইফালে বিলাহী আছে আদা ফুলকবি আছে আৰু কিবাকিবি আছে এয়া চাওক আজিলৈ এইখিনিতে যি হ'ল হৈয়ে গ'ল কিন্তু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্টত জনাব মই গম নাপাওঁ কিন্তু কেনেকুৱা ভিডিঅ' মানে বনাব লাগে তো আজি ভিডিঅ' এয়া আছিলে ফ্ৰেণ্ডছ বাই বাই ছাবস্ক্ৰাইব নাও এণ্ড প্ৰেছ দ্য বেল আইকন নেভাৰ মিছ এন আপডেট